অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ ছাবস্ক্রাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ, আসাম গুৰুলৈ স্বাগতম জনাইছোঁ। অসম চৰকাৰৰ যি অসম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ আণ্ডাৰত আজি গ্ৰেড ফ'ৰৰ পৰীক্ষাটো হৈ গৈছে, তো সেই গ্ৰেড ফ'ৰৰ প্ৰশ্নকাকতখন আজিৰ এই ভিডিঅ'টোত আলোচনা কৰা হ'ব। আৰু এই কুৱেশ্যনবোৰ মেমৰি বেছড কুৱেশ্যন আহিছিলে, তো ইয়াতে আপোনালোকে কুৱেশ্যন পেপাৰখন সহজ পাইছে, টান পাইছে, কেনেকুৱা পালে জনাব। আৰু এই ভিডিঅ'টোৰ শেষত কমেণ্ট কৰি জনাব আপোনালোকে কিমান নম্বৰ পালে। তো ইয়াতে চাওক, আজিৰ প্ৰথম কুৱেশ্যনটো আহিছিলে, অসমৰ দ্বিতীয় মুখ্যমন্ত্ৰীৰ নাম কি? তো এইটো সকলোৱে জানে, এইটো বিষ্ণুৰাম মেধি হয়। নেক্সট কুৱেশ্যন, আহোমৰ শেষৰ ৰজাজনৰ নাম কি? এইটো হ'ব পুৰন্দৰ সিংহ। নেক্সট আছিলে 3 নম্বৰ, টাকা কোন দেশত প্ৰচলন হয়? এইটো হ'ব বাংলাদেশ। নেক্সট আছে UAE মুদ্ৰা কি বোলে? এইটো দিৰহাম বোলে। নেক্সট আছিলে কোনখন ৰাজ্য সাগৰৰ ওচৰত নাই? এইটো কাৰেক্ট এনচাৰ হ'ব ছিকিম। নেক্সট আছিলে ভিক্টৰিয়েল মেমৰিয়েল কোন ঠাইত অৱস্থিত? এইটো কাৰেক্ট এনচাৰ হ'ব কলকাতা। নেক্সট আছিলে অসম বৈভৱ কোনে লাভ কৰিছে? তো এইটো কাৰেক্ট এনচাৰ হ'ব ৰতন টাটা। ইয়াৰ পিছত 8 নম্বৰ কুৱেশ্যন, জিম্বাবৱেৰ ৰাজধানী কি? এইটো কাৰেক্ট এনচাৰ হ'ব হাৰাৰে। নেক্সট, ও মোৰ আপোনাৰ দেশ কোনখন আলোচনীত প্ৰকাশ কৰা হৈছিল? তো এইটো বাহী হ'ব 1909 চন। নেক্সট, দুৰান লাইন তো কোন দেশখন দেশৰ মাজত অৱস্থিত? তো এইটো আফগানিস্তান আৰু পাকিস্তানৰ মাজত হ'ব। নেক্সট আছে LADৰ সম্পূৰ্ণ ৰূপটো কি হয়? তো ইয়াৰে কাৰেক্ট এনচাৰ হ'ব লোকেল এৰিয়া ডেভেলপমেণ্ট। নেক্সট আছে বেংকক কোন দেশৰ ৰাজধানী হয়? তো এইটো থাইলেণ্ড হ'ব। নেক্সট আছিলে কালাৰ টিভি ভাৰতবৰ্ষত কিমান চনত আৰম্ভ হৈছিল? এইটো হ'ব কাৰেক্ট এনচাৰ 25 এপ্ৰিল 1982। নেক্সট আছিলে কৌটিল্য কোন কাৰ ৰাজত্বকালত আছিলে? তো এইটো হ'ব চন্দ্ৰগুপ্ত মৌৰ্যৰ ৰাজত্বকালত আছিলে। নেক্সট আছে অসম আৰু অৰুণাচল সংযোগ কৰা ঠাইখন? তো এইটো এইটো কুৱেশ্যনৰ এনচাৰটো আপোনালোকৰ কাৰণে এৰিলোঁ, তো এইটো আপোনালোকে মোক কি হয় কমেণ্ট কৰি জনাব। নেক্সট আছিলে হিমা দাস কোনখন খেলৰ লগত জড়িত? এইটো হ'ব দৌৰ খেলৰ লগত জড়িত। নেক্সট, নৰেন্দ্ৰ মোদী ষ্টেডিয়াম ক'ত অৱস্থিত? এইটো কাৰেক্ট এনচাৰ হ'ব আহমেদাবাদ গুজৰাট হ'ব। ইয়াৰ পিছত 8 মে কি দিৱস হিচাপে পালন কৰা হয়? মাডাৰ্ছ ডে। ইয়াৰ পিছত আৰ্টিকল RTE অৰ্থাৎ ৰাইট টু এডুকেশ্যন, তো এইটো ইয়াৰে কাৰেক্ট এনচাৰ হ'ব 21A। নেক্সট, কোন আন্দোলনত কনকলতা শ্বহীদ হৈছিল? ইয়াৰে কাৰেক্ট এনচাৰ হ'ব ভাৰত ত্যাগ আন্দোলন। নেক্সট, থপাত দিৱস 4 মে পালন কৰা হয়। নেক্সট আছে ভাৰতৰ প্ৰথম কৃত্ৰিম উপগ্ৰহটো কোনটো হ'ব? আৰ্যভট্ট হ'ব। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, অসমৰ ৰাজ্যিক সংগ্ৰহালয় ক'ত অৱস্থিত? তো ইয়াৰে কাৰেক্ট এনচাৰটো হ'ব দীঘলীপুখুৰী গুৱাহাটী। নেক্সট আছে অসমৰ মেডিকেল কলেজ ক'ত আছে? তো এইটো কাৰেক্ট এনচাৰ হ'ব ডিব্ৰুগড়। নেক্সট আছে নৰনাৰায়ণ সেতু সংযোগী দুখন জিলা? তো ইয়াৰে কাৰেক্ট এনচাৰ হ'ব গোৱালপাৰা আৰু বঙাইগাঁও। তো এইখিনি আছিলে, তো আপোনালোকে কিমান নম্বৰ পায় কি পায় সেইখিনি মোক কমেণ্ট কৰি জনাব। আৰু আমাৰ যিটো assamguru.com যিটো চেনেল আছে তাত অতি সোনকালে জবৰ খবৰ দিয়া হয়, তো সেইটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব। তো সেইটোত পোনপ্ৰথমে জবৰ খবৰ পাবলৈ সেইটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো আজিৰ ভিডিঅ'টো এইটোৰে আছিলে।